আপোনাৰো ঘৰৰ ছিটুৱেশ্যন মোৰ নিচিনাই হয়নে দোকান এখনলৈ গ'লে মা যেতিয়া বাৰ্গেনিঙত আহি যায় ন বা দৰদাম কৰাত যেতিয়া আহি যায় নহয় মোৰ মানে এনেকুৱা হৈ যাওঁ এহেজাৰ টকীয়া বস্তু এটাৰ দাম যদি এশ টকালৈ লৈ আনে মাহঁতে মোৰতো মই নায়েই আৰু লগত মোৰ মা নহয় মই চিনিয়ে নাপাওঁ লৈয়ো আনে বাপেকে ভাই এহেজাৰ টকীয়া দামী বস্তু এটা এশ টকাত দেউতা গোটেই দিনটো নিউজ পেপাৰখন এনেকৈ পঢ়িব যেন সেইখনৰ ওপৰত পৰীক্ষাহে আছে তেওঁৰ হয়নে টিভি চাবৰ সময়ত টিভিটো লগাই থৈ তেওঁ কিন্তু মেগাজিন নহ'লে নিউজ পেপাৰ পঢ়ি থাকে সেইটো সময়ত যদি আহি আমি ৰিম'টটো লৈ কিবা এটা চাব বিচাৰোঁ তেওঁ লগালক নিউজটো লগাইছো নিউজ চাওঁ পাই ইমান দেৰি কি কৰি আছিলা ৰেষ্টুৰেণ্টত খাবলৈ গ'লে কিবা কাৰণত যদি কিবা এটা বস্তু এৰিলো একদম অকণমানি বস্তু এটাও এৰিলোঁ সেইটো মায়ে পেক কৰাই আনিম বুলি কয় আৰু নহ'লে গালি দিয়ে নিজৰ পৰিমাণটো নাজান নেকি কিমান খাবলৈ লাগে আৰু দেউতাই ডক্তৰ তাত যাবলৈ কিয় বেয়া পায় এহেজাৰ এটা বেমাৰ থাকিলেও তেওঁই নিজৰ ডক্তৰ মই জানো নহয় মোৰ শৰীৰটোত কি হৈছে মই জানো কি কৰিব লাগে নালাগে নেযায় আৰু ৰাতিপুৱা যদি কেনেবাকৈ মই দহ বজালৈকে নুঠিলো তেওঁ ৰুমত আহি এইটোৱে ক'ব যে বাৰ বাজিল হোৱা নাই নেকি দহটা বাঢ়িছে বাৰটা দুঘণ্টা কেনেকে বাঢ়ি যায় মানে মোৰ উঠাৰ সময়তহে দুঘণ্টা বাঢ়ি যায় যে কিয় মানে আপোনাৰ মা দেউতা এনেকুৱা কামেণ্টত জনাওকচোন কি কি অদ্ভুত কথা কিছুমান যে কয় যুক্তি কমেণ্ট